নমস্কার, মোৰ নাম আৰুণী কাশ্যপ আৰু অনুৰাধা সমৰা পূজাৰীৰ গল্প আৰু উপন্যাসিকা আমৰি স্কোয়াৰ প্ৰাইজ ফৰ চাউথ এছিয়ান লিটাৰেচাৰ এণ্ড ট্ৰান্সলেশ্যন এই পুৰস্কাৰটোৰ কাৰণে মনোনীত হোৱা বুলি শুনি, শ্বৰ্টলিষ্ট হোৱা বুলি শুনি মই অত্যন্ত আনন্দিত হৈছোঁ আৰু অসমৰ অনুৰাধা সমৰা পূজাৰীৰ সকলো পঢ়ুৱৈক মই অভিনন্দন জনাইছোঁ। মোৰ কাৰণে এইটো সম্পূৰ্ণ এটা ব্যক্তিগত আনন্দৰ কথা, কাৰণ মই সৰুৰে পৰাই অনুৰাধা সমৰা পূজাৰীৰ লেখা পঢ়ি খুবেই ভাল পাইছিলোঁ আৰু তেওঁৰ গল্প পঢ়ি খুবেই ভাল পাইছিলোঁ। কিন্তু হৃদয় বিজ্ঞাপনৰ পাছতে এজন ঈশ্বৰৰ সন্ধানৰ কিতাপখন মোৰ অন্যতম প্ৰিয় উপন্যাস। সেইখন উপন্যাস মই কিমানবাৰ পঢ়িছোঁ, উপন্যাসিকা আচলতে সেইখন উপন্যাসিকা মই কিমানবাৰ পঢ়িছোঁ তাৰ হিচাপ নাই। আজি আমৰি স্কোৱাৰ প্ৰাইজ ফৰ চাউথ এছিয়ান লিটাৰেচাৰ এণ্ড ট্ৰান্সলেশ্যনৰ কাৰণে অনুৰাধা সমৰা পূজাৰীৰ গল্প আৰু উপন্যাসিকা এজন ঈশ্বৰৰ সন্ধানত শ্বৰ্টলিষ্ট হোৱা বুলি শুনি, সংক্ষিপ্ত তালিকাভুক্ত হোৱা বুলি শুনি মই অত্যন্ত আনন্দিত হৈছোঁ। এজন অনুবাদক হিচাপে আনন্দিত হৈছোঁ আৰু এজন পাঠক হিচাপে আনন্দিত হৈছোঁ, অনুৰাগী হিচাপে আনন্দিত হৈছোঁ। মই ভাবোঁ যে এইটো অসমীয়া সাহিত্যৰ কাৰণে অত্যন্ত ডাঙৰ খবৰ, এইটো সুখবৰ আৰু এইটোৱে অসমীয়া সাহিত্যক পৃথিৱীৰ বিভিন্ন ভাষাৰ, বিশেষকৈ আমেৰিকা আৰু ইংলেণ্ডৰ পাঠকৰ মাজত অনুৰাধা সমৰা পূজাৰীক চিনাকি কৰাই দিব, এইটো আমাৰ কাৰণে অত্যন্ত আনন্দৰ কথা। গতিকে মই এই খবৰ জৰ্জিয়াৰ পৰা জনাব পাই আপোনালোকলৈ বহুতো অভিনন্দন জনাইছোঁ আৰু মই আশা ৰাখিছোঁ যে অনুৰাধা সমৰা পূজাৰীয়ে এই পুৰস্কাৰটো অসমলৈ বিজয়ী হৈ লৈ আনিব। এই পুৰস্কাৰটো অনুবাদ সাহিত্যৰ কাৰণে দিয়া হয়। মই অনুৰাধা সমৰা পূজাৰীৰ গল্প সংকলন কেইবাখনো আছে, তাৰ ভিতৰত মই 10টা গল্প নিৰ্বাচিত কৰি তাৰ লগতে মই এজন ঈশ্বৰৰ সন্ধানত এই উপন্যাসিকাখন সংযুক্ত কৰি 10 লাভ ষ্টৰিজ এণ্ড এ নভেলা অফ ডেস্পেয়াৰ বুলি এখন পাণ্ডুলিপি প্ৰস্তুত কৰি মই এই পুৰস্কাৰটোৰ কাৰণে পঠাইছিলোঁ। এই পুৰস্কাৰটো আৰ্মৰি স্কোৱাৰ ভেঞ্চাৰ্ছ নামৰ এটা সংস্থাই দিয়ে, তেওঁলোক নিউয়ৰ্কত স্থিত আৰু যিগৰাকী ব্যক্তিয়ে এই পুৰস্কাৰটো পায় তেওঁলোকৰ কিতাপখন অ'পেন লেটাৰ বুকছ নামৰ এটা সন্মানীয় প্ৰকাশন গোষ্ঠীয়ে প্ৰকাশ কৰিব। এই প্ৰকাশন গোষ্ঠীটো ইউনিভাৰ্চিটি অৱ ৰচেষ্টাৰৰ এটা অংগ আৰু বহুত বছৰৰ পৰা তেওঁলোকে আন্তঃৰাষ্ট্ৰীয় সাহিত্য তেওঁলোকে প্ৰকাশ কৰি আহিছে। গতিকে অসমীয়া কিতাপ এখন, অসমীয়া লেখক এগৰাকী এই পুৰস্কাৰৰ কাৰণে মনোনীত হোৱাৰ কাৰণে মই খুবেই সুখী। এইখিনিতে মই উল্লেখ কৰিবলৈ খুবেই সুখী হ'ম যে মই যোৱা বছৰ বাঁহফুলৰ গোন্ধ কিতাপখন, য়েছে দৰজী ঠংচিৰ গল্প সংকলন বাঁহফুলৰ গোন্ধ কিতাপখনো মই এই পুৰস্কাৰটোৰ কাৰণে মই জমা দিছিলোঁ আৰু তেতিয়াও সংক্ষিপ্ত তালিকাভুক্ত অৰ্থাৎ শ্বৰ্টলিষ্ট এই পুৰস্কাৰটো হৈছিলে।